মই প্ৰাচুৰ্য ছাৰ তোমালোকে চাই আছে সকলোৱে জেন ভি ৰেডিঅ'ৰ চেনেল। তো এইটো এটা স্পেচিয়েল কুৱেশ্যন তোমালোকৰ 2023ৰ প্ৰশ্ন কাকতখনৰ পৰা মই দেখাই আছোঁ। 2023ত তোমালোকৰ এই প্ৰশ্নটো আহিছিলে। এই প্ৰশ্নটো বেলেগ একো নাই, আমাৰ যি বদমাছ ৰুল বা বদমাছ নিয়ম আছে যে সেই নিয়মটো ব্যৱহাৰ কৰি পেলাই আমি হৰণ আৰু পূৰণ কৰিব লাগিব, মানে মাল্টিপ্লাই আৰু ডিভাইড কৰিব লাগিব, ঠিক আছে। আৰু নতুনকৈ যদি আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ৰঙা বাটনটো দবাই পেলাই আৰু ভিডিঅ'টোত লাইকটো দবাই দিলে ভাল পাম, ঠিক আছে ষ্টুডেণ্টছ। তেতিয়া তোমালোকে পোনপ্ৰথমতে কি কৰিবা, আমাৰ যিটো বদমাছ নিয়ম আছিলে মই আগৰ ভিডিঅ' এটা দিছিলোঁ, বদমাছ নিয়মৰ বিষয়ে বহুতখিনি ক্লাছো আছে তোমাৰ ইউটিউবতো বা তোমালোকেও নিজে পঢ়িছা। তো তাত তোমালোকৰ হৰণটো আগত কৰিব লাগে পূৰণতকৈ, মানে ডিভাইডটো মাল্টিপ্লিকেশ্যনতকৈ আগত কৰিব লাগে, ঠিক আছে। তো ইয়াত দেখিছে তোমালোকে এইবিলাক ফ্ৰেকশ্যনবিলাক ভগ্নাংশ তোমালোকৰ মিশ্ৰ ভগ্নাংশত আছে, মানে মিক্স ফ্ৰেকশ্যনত আছে, মিশ্ৰ ভগ্নাংশত হৈ আছে। এতিয়া আমি এইকেইটা বস্তু আমি ভাঙিব লাগিব, ঠিক আছে। আমি এতিয়া চিম্পল ফৰ্মত লৈ যাম আমি এতিয়া, ঠিক আছে। তো এতিয়া পোনপ্ৰথমতে আমাৰ ইয়াত কি দেখিলা, 17 তলত আছে দুই সমষ্টি 17 ভাগৰ 1 হৰণ। প্ৰশ্নটো আগত চাই ল'বা প্ৰশ্নটোত কি আছে, চিধাই কৰিব গৈছে নাযাবা, প্ৰশ্নটোৰ আগত কি লিখা আছে সেইটো চাই ল'বা। 2 সমষ্টি 17 ভাগৰ 1 হৰণ, 10 ভাগৰ 7 পূৰণ, 1 সমষ্টি 33 ভাগৰ 1 তোমাৰ, ঠিক আছে। মানে 2 1/17 ডিভাইড 7/10 ইনটু 1 1/33, ঠিক আছে। তো এতিয়া আমি এইটো বস্তুত আমি মিশ্ৰ ভগ্নাংশত আছে এতিয়া আমি ভাঙিম এতিয়া। তো 17 দুগুণ আমি কি কৰিব লাগিব, 17 দুগুণ কৰোঁ আমি ইয়াত, হয়নে। তো এইটো বস্তু আমি 17 দুগুণ 17 ইনটু 2, তো 17 দুগুণ আমাৰ কিমান হয়, 34 হয়, প্লাছ 1 আৰু তলত 17 হয় তোমাৰ। তাৰমানে আমি এইটো বস্তু কি পাম, আমি 35 পাম, 17 ভাগৰ 35 তোমাৰ, হয়নে, 17 ভাগৰ 35 পাওঁ আমি ইয়াত, ঠিক আছে। তো এতিয়া মই এইখিনি গোটেইখিনি মহাই দিছোঁ এনিবা। তো পোনপ্ৰথমতে তোমাৰ সেই 17 2 পূৰণ কৰিলে কি হওক, কিয় কৰিছে, মিশ্ৰ ভগ্নাংশত লৈ গৈছে। 17 ইনটু 2 প্লাছ 1 আমি কিমান পালোঁ, 34 প্লাছ 1 মানে 35 পাওঁ আমি ইয়াত, ঠিক আছে। আৰু তলত 17 থাকিব, 35 পালোঁ আমি ইয়াত ওপৰত, ওপৰত আমাৰ 35, তলত আমাৰ কি থাকিব, 17 থাকিব। আৰু এতিয়া হৰণটো হৰণ থাকিব, ডিভাইডটো ডিভাইডে, আৰু এতিয়া 7 আৰু তলত 10, এতিয়া 33 কিমান, 33 মই ইয়াত মাল্টিপ্লাইটো দি দিছোঁ, 33 প্লাছ 1 আৰু তলত 33, অ'কে, ঠিক আছে। এনেকুৱা ধুনীয়াকৈ বহিলে তোমাৰ এইটো বস্তু। তো ওপৰত যদি মই 33 প্লাছ 1 দেখোঁ, 33 প্লাছ 1 কিমান হ'ব, 34 হৈ যাব তোমাৰ, অ'কে। তো এতিয়া কোনোবাই যে ছাৰ কেনেকৈ 34টো আহিলে, আকৌ এবাৰ কৰিছোঁ, 33 ইনটু 1 প্লাছ 1 মানে 33 প্লাছ 1 ইজিকুৱেল 34 হ'ল তোমাৰ আনচাৰটো, অ'কে। আমি আনচাৰ কিমান পাই গ'লোঁ, 34 পাই গ'লোঁ, অ'কে, ধুনীয়াকৈ ওলাই গ'ল আমাৰ ইয়াত আনচাৰটো। তাৰপিছত এতিয়া তুমি এইখিনিলৈ বহাই দিলোঁ, আমি কি কৰিলোঁ, আমি সৰল কৰিলোঁ, মানে অলপমান মিশ্ৰ ভগ্নাংশৰ পৰা আমি চিম্পল ফৰ্মত লৈ আনিলোগৈ, আমি এতিয়া ভগ্নাংশত লৈ আনিলোঁ সাধাৰণকৈ। এতিয়া তোমালোকে ইয়াত দেখিছা হৰণটো আছে, ইয়াত পূৰণ আছে। এতিয়া যেতিয়া এনেকৈ ভগ্নাংশত হৰণ থাকে ডিভিজনত, ফ্ৰেকশ্যনত যেতিয়া তোমাৰ এনেকৈ ডিভিজনটো থাকে, তো আমি কি কৰিব লাগিব, ৰেচিপ্ৰকেল অৰ্থাৎ প্ৰতিক্ৰমী ভগ্নাংশ বা প্ৰতিক্ৰম কৰিব লাগিব আমি ইয়াত, ঠিক আছে। প্ৰতিক্ৰমী ভগ্নাংশত নিব লাগিব আমি এতিয়া। এতিয়া 35 লিখিম মই, আৰু তলত 17, ঠিক আছে, 17 ভাগৰ 35 তোমাৰ 17, আৰু তলত ওপৰত 35। এই পূৰণটো কি, এই হৰণটো কি হৈ যাব, পূৰণ হৈ যাব, হৰণটো কি হৈ যাব, হৰণটো পূৰণ হৈ যাব তোমাৰ। আৰু ওপৰত কি থাকিব, 10 হ'ব আৰু তলত 7 হ'ব। কিয় এইটো হ'ল, কাৰণ আমি প্ৰতিক্ৰম কৰি দিছোঁ, এইটো প্ৰতিক্ৰমী ভগ্নাংশ বা প্ৰতিক্ৰমণ লগ হৈছে, মানে ৰেচিপ্ৰকেল কৰি দিছোঁ আমি। ইংলিছত ৰেচিপ্ৰকেল কৰোঁ, অসমীয়াত প্ৰতিক্ৰমী ভগ্নাংশ তেনেকুৱাকৈ কোৱা যায় তোমাৰ, ঠিক আছে। 10 ওপৰলৈ নিলোঁ, 7 তললৈ আহিলোঁ, 7/10 কি হ'ল, 10/7 হ'ল, হৈ গ'ল। এতিয়া ইনটো আহিলে 34 আৰু তলত 33, হৈ গ'ল, ঠিক আছে। তো এতিয়া আমি চাব লাগিব যে সংখ্যাকেইটাক আমি কিবাহেদি হৰণ কৰিব পাৰোঁ নেকি, আমি কিবাহেদি কাটিব মেলিব পাৰোঁ নেকি। এতিয়া আমি চাম যে এইটো, এই 7 চাবা দেই, 7 কিমান গ'ল, 35, 7 কিমান যায়, 7 ইনটু 5 ইজিকুৱেল টু 35, হয়নে। 7 5 গুণ 35 তোমাৰ, সেইকাৰণে মই ওপৰত 5 লিখিলোঁ, ঠিক আছে। আৰু 17 কিমান গুণ, 34 34 তোমাৰ, 17 ইনটু 2 ইজিকুৱেল টু 34, তো সেইকাৰণে আমাৰ ইয়াত 2 থাকিলে,
আৰু তোমালোকক মই কৈ দিছোঁ নেওঁতাখন, যিখন পুৰণ নেওঁতা, একৰ পৰা বিছলৈকে, ওৱানৰ পৰা টুৱেণ্টিলৈকে মাল্টিপ্লিকেশ্যন টেবুল ধুনীয়াকৈ মুখস্থ থাকিব লাগিব, কিন্তু তোমালোকৰ একদম হাতৰ আঙুলি আগত থাকিব লাগিব। অ'কে, তো এইখিনি আমি কৰিলোঁ, ধুনীয়াকৈ হৈ গ'ল তোমাৰ কামটো। তেতিয়া আমি কি পাম, ফাইভ ইনটু টেন ইনটু টু আৰু তলত থাৰ্টি থ্ৰী পাম। এইটো ফাইভ আহিলে, এইটো টেন আহিলে, এইটো টু আহিলে আৰু তলত থাৰ্টি থ্ৰী আছে, থাৰ্টি থ্ৰীয়ে থাকিলে। তো এতিয়া মই ভালকৈ লিখিছোঁ ফাইভ ইনটু টেন, এতিয়া ফাইভ, এতিয়া টেন, এইটো চাবা টেন ইনটু টু কিমান, টেন ইনটু টু আমাৰ, টেন ইনটু টু আমাৰ টুৱেণ্টি হয় তোমাৰ, ঠিক আছে। টেন ইনটু টু কিমান আমাৰ, টেন ইনটু টু টুৱেণ্টি আমাৰ, ঠিক আছে। টেন ইনটু টু টুৱেণ্টি আৰু তলত থাৰ্টি থ্ৰী তোমাৰ, অ'কে। তো ইজিকুৱেল আহিলে ওপৰত কিমান আহিব তোমাৰ, হাণ্ড্ৰেড আহিব, কাৰণ পাঁচ পূৰণ বিছ ইজিকুৱেল টু এশ আৰু তলত তলত তেত্ৰিছ, থাৰ্টি থ্ৰী আহিলে, হৈ গ'ল তোমাৰ ইয়াত। তাৰপিছত এতিয়া মোৰ কি হ'ব, এতিয়া যদি এইটো বস্তু আৰু অপশ্যনটো তোমাৰ আনচাৰটো এইটো হ'ব পাৰে, আৰু অপশ্যনত যদি তোমাৰ মিশ্ৰ ভগ্নাংশ মিক্স ফ্ৰেকশ্যনত থাকে, মিক্স ফ্ৰেকশ্যনত হ'ব। এতিয়া আমি এইটো বস্তু ডিভাইড কৰি দিম, যদি মিক্স ফ্ৰেকশ্যনত লিখোঁ আমি, হা, এতিয়া হাণ্ড্ৰেডক কিহেদি ডিভাইড কৰিম, থাৰ্টি থ্ৰী দি ডিভাইড কৰিম হাণ্ড্ৰেডক আমি, ঠিক আছে। হাণ্ড্ৰেডক আমি কিহেদি ডিভাইড কৰিম, থাৰ্টি থ্ৰী দি ডিভাইড কৰিম, ঠিক আছে। তো এইটো বস্তু হ'ল থাৰ্টি থ্ৰী দি ডিভাইড কৰিম। তো এতিয়া কিমান হ'ল, এগুণ বা এগুণ হ'ব তোমাৰ তিনি গুণ, থ্ৰী জাৰ নাইণ্টি নাইন হয় তোমাৰ, অ'কে। আৰু তলত কিমান থাকিলে, এক থাকিলে, তলত ওৱান থাকিলে তোমাৰ, চোৱা ভালকৈ, তলত কি থাকিলে, ওৱান থাকিলে আমাৰ, অ'কে। সেইটো বস্তু হ'ল তোমাৰ। তাৰপিছত এতিয়া তোমাৰ আনচাৰটো কি হ'ব, তোমাৰ তলত কি হ'ব, থাৰ্টি থ্ৰী হ'ব, তলত থাৰ্টি থ্ৰী, আৰু এই যিটো একটো আছে ওৱানটো, এই ওৱানটো তোমাৰ ওপৰত ৰৈ যাব আৰু ইয়াত তিনি আহি যাব। কাৰণ কেনে কি হ'ল তোমাৰ, ইয়াত থ্ৰী ইনটু থ্ৰী, থাৰ্টি থ্ৰী ইনটু থ্ৰী ইজিকুৱেলটো কিমান, নাইণ্টি নাইন হ'ব, প্লাছ ওৱান ইজিকুৱেল টু হাণ্ড্ৰেড, অ'কে। আমি এই ওপৰত কি পাই গ'লোঁ, ওপৰত আমি হাণ্ড্ৰেড পাই গ'লোঁ, ওপৰত আমি হাণ্ড্ৰেড পাই গ'লোঁ এই চিষ্টেমটোত কৰোঁতে, ঠিক আছে। আমাৰ এতিয়া অপশ্যনত যদি চাওঁ, অপশ্যনত আমাৰ অপশ্যনটো কিন্তু মিশ্ৰ ভগ্নাংশ অৰ্থাৎ মিক্স ফ্ৰেকশ্যনত দিয়া আছে তোমাৰ, অপশ্যনটো মিক্স ফ্ৰেকশ্যনত অৰ্থাৎ মিশ্ৰ ভগ্নাংশ দিয়া আছে, আৰু অপশ্যনটো আমাৰ এইটো দিয়া আছে তোমাৰ, এই নাম্বাৰটো আমাৰ অপশ্যনত দিয়া আছে তোমাৰ, তিনি ভাগৰ তিনি সমষ্টি তেত্ৰিছ ভাগৰ এক, তোমাৰ তিনি সমষ্টি তেত্ৰিছ ভাগৰ এক মানে থ্ৰী, থাৰ্টি থ্ৰী বাই ওৱান তোমাৰ, অ'কে। তো আমি এইটো চিষ্টেমত কৰিলোঁ, একদম ইজি কোৱেশ্যন, তো ভালকৈ প্ৰেক্টিচ কৰিলে ধুনীয়াকৈ পাৰিবা তোমালোকে, অ'কে। তো মই তেনেকৈ এটা এটা প্ৰশ্ন হিচাপে তোমালোকক কিছুমান কিছুমান দি থাকিম। এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, ৰঙা বটনটো দবাই পেলাই তোমালোকৰ তলত, আৰু লাইক এটা তোমালোকে দবাই দিলে ভাল পাম ষ্টুডেণ্টছ, অ'কে। আৰু এডমিট কাৰ্ডখন যদি ওলোৱা নাই, সোনকালে এডমিট কাৰ্ডৰ ভিডিঅ'টো চাই পেলাই তোমালোকে এডমিট কাৰ্ডখন উলিয়াই ল'বা, আৰু তোমালোকে বস্তুখিনি ভালকৈ প্ৰেক্টিচ কৰা। তো সকলোকে বহুত বহুত শুভকামনা থাকিলে।